সো এইটো আমি পাইছিলোঁ যোৱা ক্লাছত ডেৰাইভ কৰিছোঁ এইটো বস্তুৰ পৰা ৰাইট এণ্ড জেড আছিল আমাৰ ভি I think 2 pi m kt I think 2 pi m kt over h square to the power 3 by 2 তেনে মই কিবা আছিল এইটো ইউজ কৰি আমি এইটো ৰিলেশ্যন পাইছিলোঁ ৰাইট So Maxwell Boltzmann entropy basically, right? Now, we just find classical statistical mechanics pori ami dhuniya entropy paisu from statistical mechanics in terms of volume, temperature, mass of the gas molecules. Aru ei c er bhitorot thomai ase pi, h, k eibur bostu. Okay. Now, thora এটা বক্স ললো মই বক্সটোৰ ভলিউম লেটস সে 2v ওকে এন্টাৰ এক্স্যাক্টলি মিডিলত মই এনেকুৱা এটা পাৰ্টিশন এটা সোমাই দিছো হেন্ডেল আছে আৰু এই পাৰ্টিশনৰ এইটো সাইডত n নাম্বাৰ অফ গ্যাস পাৰ্টিকলছ আছে এইটো সাইডত এক্স্যাক্টলি আৰু n নাম্বাৰ অফ গ্যাস পাৰ্টিকল আছে দুটা সাইড t টেম্পারেচাৰত আছে সেম গ্যাস আছে দুটা সাইডত সো এই গ্যাসৰ পাৰ্টিকলছ বিলাকৰ মাছ m এইটো সাইডৰ গ্যাসৰ পাৰ্টিকলৰ মাছ হয় তো তাতে গ্যাস আছে জাস্ট কি আছে মাজত এটা পাৰ্টিশন আছে সো এইটো সাইডৰ এন্ট্ৰপি লেটস সে এইটো লেফট সাইড এইটো ৰাইট সাইড সো এইটো সাইডৰ এন্ট্ৰপি ইজ লেফট আমি যদি ম্যাক্সওয়েল বোলটজম্যানৰ রিলেশন ইউজ কৰো দেন আমাৰ পার্টিকল আছে n দেন k log of v কারণ এইটো সাইডৰ v ভলিউম হ'ব এইটো v হ'ব এটো এক্স্যাক্টলি মিডল অফ and then by the way এইবোৰ বস্তু m t plus c এইবোৰ কি দুটা সাইডৰ যেহেতু সেম একোই চেঞ্জ নহয় যেহেতু let's keep it okay it was left side or now right side or ami similarly entropy expression same expression use kori likhim and there is absolutely everything is same volume v a2 side to n number particle ase a2 side to gas or particles bilakor mass m hoy so এইটো লেফট সাইড or এইটো রাইট সাইড ওকে নাও এই দুটা এন্ট্রপি যদি আমি এড কৰো জাস্ট এডিং sl plus sr তেম কি পাম যেহেতু it's exactly the same okay it's exactly the same expression so it's just 2 nk ln v plus 3 over 2 ln mt plus constant this just দুটাৰ total মানে entropy কি হয় এটা separated দুটা সিস্টেমৰ এড কৰিলো this okay good now এতিয়া যদি partition to so this is with partition মাজত এটা পার্টিশন আছে সেপারেটেড এতিয়া আমি কি কৰিম পার্টিশন টু আঁতৰাই দিম now there is no partition and আমি অলপ ওয়েট কৰিম যাতে things settle down ইকুইলিব্রিয়ামত আহে ওকে এতিয়া এটা কমপ্লিট সিস্টেম আছে ইয়াত যাৰ নাম্বার অফ পার্টিকলস কিমান 2n মিক্স হৈ গৈছে volume 2b number of particle 2n mass to ase m t temperature same ase
কাৰণ আগতে এইটো সাইডৰ টেম্পাৰেচাৰ T আছিল এইটো সাইডৰ টেম্পাৰেচাৰ T আছিল দুটা কন্ট্যাক্টত আহিছে টেম্পারেচার T থাকিব অবভিয়াসলি হয়নে ইকুইলিব্রিয়ামত ওকে না এই কমপ্লিট সিস্টেমটো মিক্সড সিস্টেমটো হেৰি কিমান এন্ট্ৰপি কিমান সেম আমি বোলজম্যান স্ট্যাটিস্টিক্সৰ ৰিজাল্টটো ইউজ কৰিম আমাৰ এতিয়া নাম্বাৰ অফ পাৰ্টিকল কিমান 2n so 2n কে ভলিউম কিমান 2v বাকি বস্তুবিলাক তো চেঞ্জ নহয় so same থাকে this thing so this is the result এইটো হল আমাৰ মিক্স সিস্টেমটোৰ এন্ট্ৰপি okay now আমাৰ এতিয়া চোৱা এইটো মই অলপ ভাঙি লিখো সো ইয়াতে 2v আছে ln2v আছে ইয়াৰ lnv লিখি প্লাস ln2 এটা কৰি দিম 2 times v log of 2v is log of v plus log of 2 and then a2 piece এনেকুৱা সেপাৰেট কৰি 2nk2 এইফালে লৈ যাম so 2nk ln2 এইটো এটা এক্সট্ৰা বস্তু আছে এন্ড বাকি সোয়া 2nk log of v plus 3/2 blah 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 now entropy এটা এক্সটেন্সিভ প্রপার্টি হয় থার্মোডাইনামিক্স আগতে পাইছা এটা সিস্টেমৰ এন্ট্ৰপি s1 যদি হয় আন এটা সিস্টেমৰ এন্ট্ৰপি s2 যদি হয় কম্বাইন্ড সিস্টেমটোৰ এন্ট্ৰপি s1 plus s2 হ'ব লাগে সো এই সিস্টেমটো কম্বাইন্ড সিস্টেম দে বেসিক্যালি লাহেকে পার্টিশনটো ঘুমাই দিলে এইটো আগৰ সিস্টেমে ইফালে n নাম্বার আছে ইফালে n নাম্বার আছে v আছে টেম্পারেচার সেম আছে লাহেকে পার্টিশনটো ঘুমাই দিলে the total entropy is this partition to আকৌ আতৰাই দিলে it's this which is exactly same but এইটো extra अब ये extra 2ab कहाँ से आया what is going on এনেকুৱা আতৰাই দিলে এন্ট্ৰপি কি হৈ যায় এক্সট্ৰা কিবা আহি যায় এইটো হুমাই দিলে এইটো গুচি যায় that's not possible okay entropy এইটো লো মেইনটেইন কৰিব লাগিব it's not maintaining everything is perfect লাহেকে পার্টিশন তো হুমাই দিও immediately আমার কি হৈ যায় তাতে এটা এইটো হয় এক্সপ্রেশন এইটো আতৰাই দিও immediately extra term it আহি যায় it's not a small term it's not log 2 value তোমালোকৰ জানা আছে 0.693 something and n is 10 to the power 23 so it's a huge number so obviously এইটো ভায়োলেট হৈ আছে যে দুটা সিস্টেমৰ এন্ট্ৰপি এড কৰিলে কম্বাইন্ড সিস্টেমৰ এন্ট্ৰপি নহয় so what is wrong so এইটোৰ নাম হল Gibbs paradox Gibbs paradox ডাঙৰ প্ৰবলেম তাৰ মানে কি এইটো এক্সপ্ৰেশনত কিবা প্ৰবলেম আছে there is something wrong with this expression and এইটো এক্সপ্ৰেশন কৰ পৰা আহিছে এই s equal to k ln omega ৰ পৰা omega কি বহাই আহিছে এই যে n omega equal to this thing কি পাইছিলো আমি এইটো বহাই এই এক্সপ্রেশন আলটিমেটলি পাইছো রাইট এন্ড এই এক্সপ্রেশন তো কাম নকৰে there is an issue with this so আমি চেষ্টা কৰিম say where did we go wrong সমস্যাটো ক'ত হল okay where is the problem so our starting point was this
এইটো আমাৰ আছিল is a n number of particles. তুমি কেটা এনার্জি লেভেলত or simply কেটা বক্সত ডিস্ট্রিবিউট যেতিয়া কৰিছিলা সেই কাউন্টিংৰ পৰা আমি এইটো পাইছিলো ওকে এন্ড দেন এইটো কি কৰিছিলো আমি মিনিমাইজ কৰিছো লগ লৈছো মিনিমাইজ কৰিছো কৰি আমাৰ আলটিমেটলি এইবোৰ কৰি এইটো আনসাৰ পাইছিলো সো উইল ট্ৰেস ব্যাক প্ৰবলেমটো কত স্টাৰ্ট হল কত আছিল প্ৰবলেমটো ওকে প্ৰবলেমটো হল এটা বস্তু ইয়াত ধুনিয়াকে মিলি যাব এনে মই আগতে কৈছো s left plus s right equal to combined যেটো s mixed এইটো আমাৰ হোৱা নাছিল কাৰণ আমাৰ এইটো সাইডত কিবা এটা এক্সট্ৰা টার্ম আহি যায় এক্সট্ৰা ওকে হোৱাটএভাৰ এই এক্সট্ৰা টার্মটো গুছি যায় যদি আমি এই n টো আতৰাই দিও এইটো যদি না থাকে absolutely perfect যেটো রিলেশন পোৱা যায় এইটো স্যাটিসফাই কৰে there is no paradox so আতৰাই দিব পাৰো but what is the logic এইটো কৰপৰা আহিল এক্সট্ৰা কৰপৰা আহিল okay so এইটো সাইডত লৈ আহা okay before that so আমাৰ পাৰ্টিকলস বোৰ চাব লাগিব কেনেকুৱা টাইপৰ পাৰ্টিকলস আমি লৈছো পাৰ্টিকলস বোৰ আইডেন্টিক্যাল হয় কিবা এটা গ্যাস মলিকিউলছ ধৰা হাইড্ৰোজেন আছে সবকেইটা হাইড্ৰোজেন সেম দেখিবলৈ আইডেন্টিক্যাল হেইটো বলজম্যানে ঠিকে ধৰিছে but he also considered distinguishable problem to tate hoise এই আইডেন্টিক্যাল আৰু ডিস্টিংগুইশেবল না ইনডিস্টিংগুইশেবল লৰ মাজত ডিফারেন্স তো কি জানানে তোমালোকে সো ধৰা বল আছে ওকে or তো তোমার কোনোবা হেৰি খেলিছা নেকি এই যে anyway cognitive games আছে কিছু মানে মাছ থাকে এনেকুৱা মাছবিলাক এনেকুৱা ঘূৰি ফুৰি থাকিব তা খানা দিব লাগিব এন্ড এটা মাছক তুমি এবাৰে খানা দিবা ঠিক আছে মাছবোৰ দেখিবলৈ এক্স্যাক্টলি সেম কপিজ কিছুমান বেলেগ থাকিব পাৰে বাট সেম এ অৰেঞ্জ কালাৰৰ ফিশ ঘূৰি আছে এনেকুৱা প্ৰথম তিনিটা ফিশ থাকিব এন্ড এনেকুৱা ঘূৰি থাকিব ফিশবোৰ তুমি খানা দিবা এটা যদি এটা মাছক তুমি দুইবাৰ খানা দিছা গেম ওভাৰ তাৰ মানে কি কৰিব লাগে এই যে মাছবোৰ ঘূৰি আছে তিনিটা পুৰা ট্ৰেক কৰিব লাগিব although exactly same fish কিন্তু কোনটো ঠাইটোত খানা দিছো তাক ট্ৰেক কৰি থাকিব লাগিব ইয়াক দিছো ই ঘূৰি আছে তাত এভয়েড কৰি আন এটাক দিম তাৰপিছত যি দুটাত দিছো সেই দুটা নজৰ ৰাখিব লাগিব ঘূৰি আছে কাৰণ একেলগে আহিব এনেকুৱা তারপর এটা তলেদি আন এটা যাব তুমি পুরা মনত ৰাখিলে এই দুটা দিছো মই তেতিয়া লাষ্টত যদি দিয়া 3 নম্বৰটো দিছো দিয়া নাই গেম তুমি সাকসেসফুল দেন 4টা মাছ হ'ব 5টা 10টা হ'ব সো ইটস এন অ্যাটেনশন এন্ড ফোকাস গেম ঠিক আছে the point is এই মাছ সবকেইটা আইডেন্টিক্যাল হয় they are also distinguishable মানে যেহেতু বেলেগ বেলেগকে ঘুরি আছে এটার ভিতর আনন্দা হুমাই না যায় তো কি হবে তুমি যদি হসাকে তোমার ফোকাস ভাল থাকে তুমি কবা যে ওকে দিস ফিশ এন্ড দ্যাট ফিশ তেনেকো আমার গ্যাস পার্টিকলস বোৰ বলজম্যানে আইডেন্টিক্যাল ধৰিছিল which is fine but they are distinguishable ধৰিছিল distinguishable or meaning হল যে কোনোবাই যদি এনেকুৱা থাকে সুপার অলমাইটি ব্রিলিয়েন্ট the most intelligent Thanos or something Thanos যদি থাকে then he কি কৰিব এই সিলিন্ডাৰৰ ভিতৰত থকা some sort of demon let's say okay demon evil এ কি কৰিব super intelligent super fast demon so এই সিলিন্ডাৰৰ ভিতৰত থকা প্ৰতিটো পাৰ্টিকল সেম আইডেন্টিক্যাল বাট ট্র্যাক কৰিব পাৰে এই 10 to the power 23 পার্টিকল এইটো পার্টিকল এইফালে গৈছে এইটো পার্টিকল এইফালে সবক ই ট্যাগ কৰিব পাৰে so this particle that particle some number দি দিব পাৰে 1 2 3 4 5 6
ইজ ভেৰি ইম্পৰ্টেণ্ট বুজিছা এইটো ক্লাছিকেল আৰু কোৱাণ্টামৰ ডিফাৰেঞ্চ চ' এনেকুৱা টেক কৰি দিব পাৰে এণ্ড সেই টেক কৰিলে তুমি চাবা নাম্বাৰ অফ ৱেইজ ইউ কেন ডিষ্ট্ৰিবিউট বাঢ়ি যায় কাৰণ ফাৰ্ষ্ট যেতিয়া তোমাৰ n নাম্বাৰ অফ পাৰ্টিকলছ তোমাৰ হাতত আছে in how many ways you can choose one from them মানে নিজৰ মাজত shuffle in how many ways you can do that that is n factorial okay n factorial এইটো কিয় আহে কাৰণ তুমি প্ৰতিটোক ধৰিছা I can name them ball 1 ball 2 ball 3 ball 4 although they are same but আমি যেহেতু কি হয় it's like a rare ideal guess type of situation বহুত দূৰত আছে ধৰি লৈছো বহুত দূৰত আছে সো মাছবিলাক যদি বহুত দূৰত থাকে আমাৰ গেমটো ইজিয়াৰ হৈ যায় ৰাইট বেছি ওচৰত আহি গলে টেনচনৰ প্ৰবলেম হয় এটা দূৰত আছে এই দুটা ওচৰত আহিছে পুৰা চাব লাগিব এইটো মই মাছ খানা খুৱাইছো এইটো খানা নোখোৱাটোৰ ওচৰত আহি গৈছে এতিয়া কি কৰিম সো ইটস ডিফিকাল্ট বা সেই ডিমান্ডটো ধৰা সুপাৰ ইন্টেলিজেন্ট ই পাৰে ওকে গুড তেতিয়া আমাৰ এই নাম্বাৰ অফ ৱেইজ n ফেক্টৰিয়েল হৈ যায় কাৰণ প্ৰতিটো বল তুমি ডিফাৰেণ্ট বুলি ধৰিছা although they দেখিবলৈ same but তুমি নাম দিছা 1 2 3 4 so this is an extra factor but in reality world is inherently quantum মানে হল even if তুমি এনেকুৱা ডিমনো যদি থাকে যোনে নাম দি দিছে পাৰ্টিকলবোৰৰ but still কি হয় যেতিয়া ওচৰত আহিব how much closer এটা আনেটা ডিব্ৰগলি ওয়েভলেংথৰ ভিতৰত জুই আহি যায় then particles বোৰ পইণ্ট নহয় তো the particles are not point particles তোমালে quantum mechanics কৰিছা you know this এটা পাৰ্টিকলৰ স্প্ৰেড আছে something like this so this is your actual particle quantum world gele and then aru eta particle ahi goise yar osorot okay at some point ihote collision mane ki ball nohoy to so imane osorot ahibo যে you can't say yar duta particle ase neki eta and then itu overlap kori jetia ulai jabo kuntu one ase kuntu বহুত দূৰত যেতিয়া আছিল ওকে this was 1 this was 2 but then overlap কৰিল গুছি গল ধৰা যদি গেমটো এনেকুৱা হয় যে মাছ এটা মাছ আন এটা মাছৰ ভিতৰত সোমাই যাব পাৰে দেন এনেকুৱা overlap হ'ব দেন গুছি যাব দেন তুমি হে কোনটো খুৱাইছিল মই নোৱাৰো এতিয়া আৰু ট্ৰেক কৰিব that's the case with real world gas particles বোৰ quantum হয় and ইহঁতৰ এটা স্প্ৰেড আছে এটা fuzziness আছে so আমি ইহঁতক টেক কৰিব নোৱাৰো this particle and that particle and এইটোৱে inherently আমাৰ particles বোৰৰ indistinguishable কৰি দিয়ে indistinguishable this electron that electron বুলি কথা নাই okay these are two electrons you know they are separated কিন্তু কোনটো one কোনটো two you can't do that এটা টাইমত ওচৰত আহিব ওচৰত যেতিয়া আহিব তাৰ পিছত আকৌ যেতিয়া যাব কোনটো আছিল you can't say so tar mane ki eibur distinguishable nohoy and jodi distinguishable nohoy tumi extra n factorial count korisa jetu tumi koriba nwara okay iotor mazot shuffle korile ko change nohoy it's the same thing so you should not shuffle and count it more okay so tar mane ki koribo lagibo ami je extra count korisilu we divide it by n factorial then ami fine so আমি কি কৰিম যেহেতু এটি আমাৰ ডিস্টিংগুইশেবল আমাৰ একচুয়াল যেটো হ'ব লাগে কারেক্ট যেটো হ'ব লাগে that should be আগৰ যেটো আছিল divided by n factorial তেতি আমি ফিক্স কৰিলো এক্সট্ৰা n factorial টাইম কাউন্ট কৰিছিলো আমি we divide that then আমাৰ কমি যাব এতিয়া ডিস্টিংগুইশেবিলিটি টো কমাই যাব তাতে okay so now we have so original আগতটো তার মানে কি হবো correct times n factorial এনেকুৱা হবো which means what এই পিছটো আমাৰ থাকিব এইটো actually correct and লগতে n factorial আছে so এইটো incorrect এইটো distinguishable to incorrect okay
So the thing is আমার actually A2, so correct to, let's say correct to কেনেকুৱা লিখিম 0 লিখিম. This should be the result. Now next question. Okay, but A2 ধৰি ইয়াক maximize কৰি আমি Maxwell Boltzmann distribution law পাইছিলো, right? মনত আছে নে তোমালোকৰ এইবোৰ কৰিছিলো, log of omega লৈছো, then তাৰ d কৰিছো, কৰি 0 কৰিছো, and বহুত এইবোৰ বস্তু কৰি লাষ্টত আমি এইটো বস্তু পাইছিলো, এইটো পাইছিলো. Turns out experimentally এইটো correct হয়, ইয়াত problem নাই. So সমস্যাটো হল এইটোৰ পৰা যদি এইটো পাইছো, এতিয়া যদি আমি এইটো চেঞ্জ কৰি দিও n কে n দি ডিভাইড দি, দেন আমাৰ এইটো চেঞ্জ হৈ যাব নেকি? বা আমিতো আমাৰ চেঞ্জ কৰাৰ ইচ্ছা নাই, because this is explaining the gas well. গেছৰ কিমান velocity distribution হ'ব লাগে ধুনীয়া এক্সপ্লেইন কৰি আছে, বাট আমি জানো যে এইটো আমাৰ চেঞ্জ কৰিব লাগিব. চেঞ্জ কেনেকুৱা কৰিব লাগিব? n ফেক্টৰিয়েল দি ডিভাইড কৰিব লাগিব, এইটো যাব, এইটো হ'ব কাৰেক্ট. এইটো যদি কাৰেক্ট হয় আকৌ কি কৰিব লাগিব? আমাৰ লগ ল'ব লাগিব, দেন ইয়াৰ মেক্সিমাম উলিয়াব লাগিব. কৰিলে আমি সেম আনসাৰ পাম নেকি এতিয়া? Yes we will. Yes we will, because এইটো লগ ল'লে কি হয়? log of n ফেক্টৰিয়েল এটা থাকে প্লাস আমাৰ এই পিসটো যেটো কারেক্ট, ইয়াৰ ডেরিভেটিভ ললে এই কনস্ট্যান্টৰ ডেরিভেটিভ এনেও 0 হৈ যায়. So d of আগৰ log omega is equal to d of নতুন log omega, কনস্ট্যান্টৰ ডেরিভেটিভ 0. So এইটোৰ পৰা যেটো আনসাৰ পাইছিলো এইটোৰ পৰা আমি সেম আনসাৰ পাম, that thing. Okay, so ni ডিস্ট্রিবিউশনত একো চেঞ্জ নহয়, বাট আমাৰ ওমেগা চেঞ্জ হ'ব. Correct? বাট আমাৰ এইটো এতিয়া ইউজ কৰিব লাগিব, that's the thing. Okay, so last classৰ calculation to মই repeat কৰিব লাগিব, এইটো আকৌ derive কৰিব লাগিব, this time without the n cap, n factor. অলপ cleverly কৰিলে আমাৰ ইমান ক্যালকুলেশন কৰিব নালাগে, যোৱা ক্লাছৰ ৰিজাল্টটো ইউজ কৰিব পাৰি. How will I do that? Well, এইটোৰ পৰা আনসাৰ আহিছিল হেইটো, so এইটোৰ পৰা কি আনসাৰ আহিব? So we write n factorial times correct. Okay, and then log of this thing is log of n factorial plus log of this factorial. তার মানে আমার log of this correct to আহিব log of যোৱা কালিৰ যেটো আহিছিল minus log of n factorial. So this just this. Okay, and এইটোৰ পৰা আমি answer পাইছিলো this thing. So all we have to do is, so এইফালে n k2 লৈ আহা. So this, what is this? This is basically ln omega on s equal to k ln omega. So k2 এইফালে লৈ আহিলো, so this is basically ln omega. Correct to কেনেকুৱা পাম? ln omega পৰা ln n factorial to minus কৰি দিলে. So এইটো correct নাছিল, it will be s over k minus this thing. So that was n ln v plus whatever, these are some constant t tilde minus ln n factorial. Okay, এই টার্মগুলোত আমার ইমান ইন্টারেস্ট নাই, কারণ গ্যাস দুটা সেম গ্যাস, টেম্পারেচার সেম, সো এইটো বস্তু কনস্ট্যান্টে থাকে, নট ভেরি মাচ ইন্টারেস্টেড. চেঞ্জ কি হয়? ভলিউম টু ভি ডাবল হৈ যায়, নাম্বার অফ পার্টিকল টু n টু ডাবল হৈ যায়. সো এই দুটা বস্তু মই রাখিছো, বাকিবোৰ উই ডোন্ট কেয়ার, সেম থাকে. Okay, so n
log v plus some constant and এইটো কি হ'ব Starling approximation n log n এফালে n ওকে ইয়াৰ পৰা যদি n টো কমন লও আমি n log n log b এইটো হ'ব log b by n ইয়াতে আনি কমাই দিলো plus c n তাতে এটা n থাকিব দিও that's so fine let's keep it that way or এটো কমাই দিও যদি ইয়াতে plus 1 okay and then it's plus 1 so it's some other constant so এটি আমার expression to correct to কি হবো just k to এইটো সাইডত লৈ আহো this so this is supposed to be the correct expression for now entropy so এইটো incorrect to আছে এটি আমার problem solve হয় নেকি চাও with this so এতিয়া কি হবো partition আছে এতিয়া s left hobo amar this thing kn log of v over n plus some constant s right hobo same okay so plus korile twice kn ln v over n plus this thing okay এইটো হল partition আছে এতিয়া আমি partition to আতৰাই দিও নাই partition so basically 2v volume and particle 2n আমার correct expression হিসাবে mixed system tour কি হব লাগে 2n particle so 2kn log of volume 2v divided by number 2n this thing so it's 2kn log of v over n plus this mix equal to unmixed separated same so right now কি পালো আমি so entropy is the extensor property to satisfies there is no paradox now so এটা বস্তু দেখিছা even if আমি classical বস্তু পঢ়ি আছো it's classically quantum mechanics is unavoidable এটো কোলে নহব তো quantum world ত না যাও so আমাৰ everything classically কৰিলে চলিব নচলে 5 মিনিট কিয় নচলে ম্যাগনেট যে ডাঙৰ ম্যাগনেট আছে ওকে তুমি তাৰ এনেকুৱা ক'বা পাৰিবা নে এই ম্যাগনেট ডাঙৰ ম্যাগনেট ক্লাসিক্যাল ওয়ার্ল্ডৰ ইয়াৰ ম্যাগনেটিক ফিল্ড মই নাই বুলি ধৰিলো ম্যাগনেটিক ফিল্ডটো ক'ৰ পৰা আহিল where does it come from এই টাইনি যে ভিতৰত থকা ইলেক্ট্ৰনছ আছে ইহঁতৰ স্পিনৰ পৰা আহিছে and that spin is a quantum property accumulate হৈছে and spin সব কেইটা কেনেকুৱা align হ'ব align হৈ তোমাৰ যে ডাঙৰ যে পার্মানেন্ট ম্যাগনেট বার ম্যাগনেটৰ ম্যাগনেটিক ফিল্ড দিব হে alignment process and everything is quantum okay তোমালোকে তোমাৰ কাট টক আছিল এটো তোমাৰ টকটো কি আছে like photosynthesis it's a very macroscopic world phenomena gasor photosynthesis chlorophyll যেটো কৰে খানা বনায় and এটো কিহৰ কাৰণে হয় মই দেখিছা it has to be quantum superposition নহলে এই এনার্জি ট্রান্সফার পসিবল নহয় and then DNA repair is simply not possible if we don't consider quantum tunneling effect so তেনেকুৱা বহুত বস্তু আছে ক্লাসিক্যাল ওয়ার্ল্ডত বা মানে কোয়ান্টাম ওয়ার্ল্ডৰ যিবোৰ বস্তু আমাৰ ক্লাসিক্যাল ওয়ার্ল্ডত you cannot avoid so the world is inherently quantum উপৰত আমাৰ ডেইলি লাইফত ধৰিব নালাগে but it's everything তোমালোকক যে মই দেখা পাও যে the light is coming to my retina and everything it's all quantum it's absolutely all quantum
Okay, in fact a solid world existe koribo noare without quantum superposition and uncertainty principle. Uncertainty principle hosa nohole yate hat rakhile efale dik buji humai jabo ar etu empty space. Okay, so point is in this is ami dhori loisu classically identical but distinguishable ami naam di dim. That's not possible because ei je moi kolo je wave nature ase je spread out hoi ase je probability of a particle heitu at some level duta particle tumi ball boli dhori lole ki hol in the internal level duta ball ahi jetia enekwa khonda khabo. It's not a billiard ball. Okay, these are particles osorot ahibo electromagnetically repel koribo tar pisot ghusi jabo touch no kore hi osorot jetia ahibo enekwa kori jabo konto kon ball asil ami kobo noaru aru agote ahisil ei duta ulai joar pisot eitu ifale goise neki eitu ifale goise what happened eto ami kobo noaru. That's where the quantum mechanics is there. So he karone amar mane classical kori asu we are mane ignore kori asu okay quantum or jiman khini lage lom baki ignored. Okay, but it's there. So no thorile digdar hoise dekhisa ei quantum nature to no dhorar karone amar ei bostu to e wrong asil hetu and tarpora result eneko ahil je pura contradiction hoi gol paradox hoi gol to solve. So he time of Boltzmann সময়ত তেতিয়া quantum mechanics nasil তেওঁলোকে এইটো জানিব পাৰিছিল লোকে n factorial টো আতৰাব লাগিব নহলে তো নাই মিলে and আতৰাইছে actually Sackur-Tetrode equation যেটো এইটো Sackur-Tetrode equation actually আগৰটো নহয় তা আতৰাইছে but they didn't know at that point যে কিউ indistinguishable হ'ব কিউ তেতিয়া হ'ব লাগিব এইটো গম পাইছিল নহলে তো নাই মিলে paradox হয় পিছত বহুত পিছত 19th century গম পালে okay because things are quantum inherently. So that's the logic. Heitu time ot right answer uliabo lagile amar eitu delete maribo lagisil but amar logic nasil je kyo delete maribo lagibo. Okay, indistinguishable hobo lagibo fine but indistinguishable kyo hobo lagibo kyo track koribo noaru ami or some intelligent being God kyo track koribo noare. Even God cannot track this because the universe is based on these rules. So the God thake he set these rules, so he cannot violate his own rules, right? So the point is this. So he rule to aviskar hoise 19th century 20th century 1900 ahar pisot and then backward boy ami buji paisu oh that's why we have to consider this indistinguishable. যদি আমি এভরিথিং ক্লাসিক্যালি কৰি আছো কোয়ান্টামৰ এইখিনি বস্তু আমাৰ ধৰিবই লাগিব. ওকে, দ্যাটস দ্য পইণ্ট. এণ্ড এই Sackur-Tetrode এইটো বস্তুৱে ফাৰ্ষ্ট টাইম আমাক গ্লিম্পছ দিছিল যে কিবা প্ৰব্লেম আছে ক্লাছিকেল মেকানিক্সত. Sackur-T